有人。Guys, আজিৰ খেল আৰম্ভ হ'ল আপোনালোকে দেখিবলৈ পাইছে আৰু জাহাৰ খান ব্লকৰ পৰা আজি এটা খেল আনিছো আপোনালোকে দেখিবলৈ পাইছে এতিয়া খেল আৰম্ভ হ'ল আৰু এইটো হল বটল ফ্লিপ চেলেঞ্জ আপোনালোকে দেখিবলৈ পাইছে গাইস আৰু এতিয়া মৰিয়েমে মাৰিলা কোৱা নাই আৰু এছ মিনে তাক মোটটো গাৰত ধৰি দিলা আৰু তাত পাউডাৰ আছে আৰু মোৰ মুখখন মানে তাত মেলি দিলা এই যেতিয়া মাৰি আছে চাওক কেনেকুৱা পাউডাৰ লাগি গৈ আছে ও বাপ ৰে বাপ এতিয়া আহিছে ৰীণা চাওঁ ৰীণা পাই নে নাই অ পোৱা নাই আৰু এতিয়া তাকো মুখখন দি দিব একদম গাৰোৰ মাজত গাইছ আপোনালোকে দেখিবলৈ পাই আছে কেনেকুৱা লাগি আছে খেলটো আচলতে মোৰ বহুত ভাল লাগি আছে হঠাৎকৈ বহি আছো আৰু এইটো টেকনিক আহিল আৰু ঘৰৰ ওচৰ পাজৰ যিমান ল'ৰা ছোৱালী আছিল সিহঁতক মাতি আনিলোঁ আৰু আনি কিনে এইখন খেল পাতি দিলোঁ আপোনালোকে দেখিবলৈ পাই আছে গাইছ এতিয়া এতিয়া অ' জাহাংগীৰ পোৱা নাই জাহাংগীৰ আৰু জোৰে আৰু জোৰে আৰু জোৰে বাপৰে বাপ আৰু দেখিব আছে এতিয়া মৰিয়াম এই মৰিয়ামো পোৱা নাই আৰু গাইছ আপোনালোকে দেখিব পাইছে অ' এতিয়া ও বাপরে বাপ মারি দিলে আরো এটা আরো এটা আরো এটা ও আপনাদেরকে দেখলে পাইছে এটা স্যার নিহার ও বাপ রে নিহার পেলাবো পারিছে বাপ রে বাপ রে বাপ রে হকলে চিয়ারি আছে সব গাইস আপনাদেরকে দেখলে পাই আর নিহার পেলাবো পাই আর এতি আহি গল নিহারে এক মুটি কুরকুরি লই গল আর ফাস নিহারে লইছে আজির যেটু বিজয় এতে লকে নিহারে আছে গাইস আপনাদের দেখলে আছে এতিয়া আইছে আওজনা আওজনা পেলাবো নাই আর এতিয়া রিনাই আওজনা মুখখন গারো মাঝে মারি দিলে আর দূরে আমার দূরে আর দূরে মার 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 ও ঠিক আছে তিনবার মারি দিলে আৰু এতিয়া দেখিবলৈ পাইছে এতিয়া আহিছে ৰীণা চাওঁ ৰীণা এতিয়া পাৰে না নাই অ' ৰীণাও পোৱা নাই এতিয়া মাৰ ৰীণা কম দিব এতিয়া ৰীণা অ' বাপ আৰু আৰু একবাৰ আৰু একবাৰ আৰু একবাৰ মাৰ জোৰে অ' হৈ গ'ল গাইছ আপোনালোকে দেখিবলৈ পাইছে কেনেকুৱা লাগিছে ভিডিঅ'টো ভিডিঅ'টো ভাল লাগিলে আজি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব গাইছ আজি হঠাৎকৈ এটা ভিডিঅ' অ' বাপ ৰে অ' বাপ ৰে স্ক্ৰীণত মাৰি দিলে জাহাংগীৰে আৰু একবাৰ বাপ ৰে বাপ মাৰি দিছে আৰু এতিয়া জাহাংগীৰ আহিছে জাহাংগীৰ আহি কিনে একদম দোৱা কৈ আছে কিন্তু পৰা নাই গাইছ আপোনাৰ দেখিলে আছে মৰি জাহাংগীৰ পাৰিল আৰু একবাৰ অ' বাপ ৰে হাতখন ভৰিখন তুলি দিছে আৰু একবাৰ আৰু কৰিব বাপ ৰে বাপ গাইছ আপোনালোকে কেনে লাগি আছে ভিডিঅ'টো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব চেনেলটো আপোনালোকে দেখিবলৈ পাইছে গাইছ আপোনালোকে দেখি আছে চাওক চাওক আজি যিটো ভিডিঅ' আজি অলপ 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 স্পীডত কথা কৈ আছোঁ আৰু এতিয়া আহি গ'ল বাচ্চা পাতি চাওক এতিয়া বাপ ৰে বাপ পৰা নাই আৰু চাওক কি কৰে ই বাপ ৰে ই বাপ ৰে ই বাপ এতিয়া সৰু চোৱাৰ দেখ এক খং আছে নেকি বাপ ৰে বাপ ৰে কি মাৰছে এতিয়া চাওঁ ইয়ে এ অ' পৰা নাই পেলাই দিছে চাওঁ এতিয়া কি কৰে আৰু গাইছ এ বাপ ৰে আৰু একবাৰ আৰু একবাৰ আৰু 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 চাওঁ এতিয়া ও বাপ রে বাপ পারা নাই সাও কি করে এটা বাপ রে বাপ ও বাপ রে বাপ আরে বাপ ও বাপ রে বাপ কি মার দিছে রে গাইস গাইস আমি একটা খেল পাতিছিল যেটো আপোনালোকে দেখিলে পালে আর এই খেলত কোনো পেলাব পারা নাই ভালকৈ কিন্তু এই যে নিহার তেও এটা পেলাইছে আর তার হাতত আমি একটা কুরকুরি প্যাকেট তুলি দিম পাব এইটি হল নিহার এতিয়া মই এইটো নিহার হাতত তুলি দিম লোয়া কি করবি